এবাৰ মুছলমান ছাত্ৰ-ছাত্ৰীয়ে আয়োজন কৰিলে সৰস্বতী পূজা, বাগদেৱীক বন্দনা কৰিলে মুছলমান ছাত্ৰ-ছাত্ৰী পূজা, মুছলমান ছাত্ৰ-ছাত্ৰীয়ে চাকি জ্বলালে, ধূপ জ্বলালে আৰু লগতে গায়ত্ৰী মন্ত্ৰও পাঠ কৰিলে, হ'ল প্ৰায় 55 বছৰ পিছত এখন ছাত্ৰ-ছাত্ৰীয়ে অধ্যয়ন কৰা বিদ্যালয়, মুছলমান ছাত্ৰ-ছাত্ৰীয়ে অধ্যয়ন কৰে তেনে এখন বলে পোৱা গ'ল সৰস্বতী পূজাৰ আনন্দ উল্লাস, মুছলমান ছাত্ৰ-ছাত্ৰীয়ে পাতিলে সৰস্বতী পূজা, আজি বাগদেৱীয়ে পাতিলে সৰস্বতী পূজা, আজি বাগদেৱী সৰস্বতীক পূজা কৰা হৈছে, আজি সমগ্ৰ দেশতে সৰস্বতী পূজা আয়োজন কৰা হৈছে, আমাৰ অসমৰ প্ৰতিটো প্ৰান্তত সৰস্বতী পূজা উদযাপন কৰা হৈছে আৰু 100% মুছলমান ছাত্ৰ-ছাত্ৰীয়ে অধ্যয়ন কৰা এখন বিদ্যালয়তো অনুষ্ঠিত হ'ল সৰস্বতী পূজা। 100% মুছলমান ছাত্ৰ-ছাত্ৰীয়ে অধ্যয়ন কৰা সংখ্যালঘু অঞ্চলত অৱস্থিত এই বিদ্যালয়খনত সৰস্বতী পূজা অনুষ্ঠিত হোৱাৰ পিছতেই এতিয়া ৰাজ্যজুৰি এই বিষয়টোৱে গুৰুত্ব লাভ কৰিছে, বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱীক চাকি জ্বলাই সেৱা আগবঢ়ালে মুছলমান ছাত্ৰ-ছাত্ৰীয়ে। গায়ত্ৰী মন্ত্ৰ তেওঁলোকে পাঠ কৰিলে 55 বছৰ পিছত প্ৰথমবাৰৰ বাবে বিদ্যালয়খনত সৰস্বতী পূজা, সৰস্বতী ছাত্ৰ-ছাত্ৰীয়ে একেলগে আই সৰস্বতীক প্ৰাৰ্থনা কৰিলে। ধিঙৰ সোণাৰী গাঁও মধ্য ইংৰাজী বিদ্যালয়ত বাগদেৱীৰ বন্দনাৰে মুখৰিত হ'ল সমগ্ৰ পৰিৱেশ। ধিঙৰ সোণাৰী গাঁও মধ্য ইংৰাজী বিদ্যালয়, দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আপুনি এবাৰ চাওক, ছাত্ৰ ছাত্ৰীয়ে এনেদৰে আই সৰস্বতীৰ ফটোত ধূপ জ্বলাইছে, চাকি জ্বলাইছে, একেলগে আই সৰস্বতীয়ে প্ৰাৰ্থনা কৰিছে, সকলোৱে প্ৰণাম কৰিছে আৰু তাৰ পিছতে বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী আই সৰস্বতীক আই সৰস্বতীক পূজা অৰ্চনা কৰাৰ পিছত একেলগে সকলোৱে বহি খিচিৰিও গ্ৰহণ কৰিছে, দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। ইয়াত ধিঙৰ দৃশ্য, 100% মুছলমান ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰা এই বিদ্যালয়খনত বছৰ পিছত অনুষ্ঠিত কৰা হ'ল সৰস্বতী পূজা। ধিঙৰ সোণাৰী গাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ দৃশ্য এয়া, এনেদৰে ছাত্ৰ ছাত্ৰীয়ে বাগদেৱী সৰস্বতীক পূজা কৰিলে। এই বিদ্যালয়খনত শিক্ষকসকলো মুছলমান আৰু ছাত্ৰ ছাত্ৰীসকলো মুছলমান। তাৰপিছতে এই বিদ্যালয়খনত এনেদৰে সৰস্বতী পূজা আয়োজন কৰা হৈছে। হিন্দুসকলে আই সৰস্বতীক বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী বা জ্ঞানৰ অধিষ্ঠাত্ৰী দেৱী হিচাপে পূজা কৰি আহিছে। সৰস্বতী আই পূজা কৰাটো কিন্তু ধিমৰে বিদ্যালয়খনত জন্মলগ্নৰে পৰা সৰস্বতী পূজা অনুষ্ঠিত হোৱা বিদ্যালয়খন সংখ্যালঘু অঞ্চলত অৱস্থিত। কিন্তু এই বিদ্যালয়খন আজি 55 বছৰ পিছত ছাত্ৰ ছাত্ৰীসকলে শিক্ষকৰ সহযোগত এনেদৰে সৰস্বতী পূজা আয়োজন কৰিলে। আই সৰস্বতীক তেওঁলোকে একেলগে ধূপ ধূনা জ্বলাই আই সৰস্বতীৰ ওচৰত সেৱা কৰিলে। যদি এলেকা ইয়াত আমাৰ কিছু নিয়ম নীতি মাজত সমাজখন পৰিচালিত হয়, যাত মা দেৱী সৰস্বতী দেৱীৰ মানে চৰণত আশীষ লোৱাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকল যে এই এটা নিৰ্দিষ্ট দিনত তেনেকৈ পূজা অৰ্চনাত আগবাঢ়ি যাব লাগে, এই কথা কিন্তু আমাৰ সামাজিকভাৱে কিছু দায়বদ্ধতাত কিছু বন্ধ দেখা গৈছিল আগে পিছে কিন্তু দেখা গৈছিল আমাৰ এই যে কিছু ধৰক যিবিলাক সমাজৰ কিছু বাধা এইবিলাক নেওচি আজিকালি আমাৰ সকলো শিক্ষক সমাজেই হওক, মানুহখিনিয়ে হওক, ছাত্ৰ ছাত্ৰী হওক, আগবাঢ়ি তেওঁলোকে গৈ আজি
সম্পূর্ণভাবে অসমের কালচারের উপর ভিত্তি করে যিমান যি সম্পূর্ণভাবে অসমের কালচারের ভাবে অসমের কালচারের উপর ভিত্তি করে যিমান যি করণীয় কাম সম্পূর্ণরূপে সহায় সহযোগ করা দেখা গেছে। এই বছর একে একটা দিনতে দুটা উৎসব হয়েছে, এটা হয়েছে গণতন্ত্র দিবস আর মা সরস্বতী বিদ্যার অধিষ্ঠাতী দেবী। গতিকে আমি গোটেই আলোচনা করল যে এবার এটা দিনত দুটা উৎসব পালিছো, যেটি আমি এইবার সরস্বতীর পূজাটো আমি ইয়াতে পালন করিম। যেহেতু আমার এই একটা সদ্যগিত অঞ্চল আজিলৈকে আমার এই বিদ্যালয়ত সরস্বতী পূজা পাতা নাছিল। 1967 চনতে এইখন বিদ্যালয় স্থাপন হয়েছিল, তথাপি আজি প্রায় পঁচপন্ন বছরমান হয়ে গেল আমি প্রথম বছরের বাবে এই সরস্বতী পূজা পাতি নথৈ আনন্দিত হয়েছো আর আশা করছো অনাগত দিনবিলাকত আমি তেনেকৈ যাতে পাতিব পারো আর গোটেই অসমখনত যাতে পাতিব পারো আর গোটেই অসমখনত মেসেজ দিব পারো যে এই সরস্বতী পূজা সকলেই পালন করিব লাগে। গতিকে আমার পর একটা সমাজলৈ একটা মেসেজ যাওক যাতে আমি সংখ্যালঘু এলাকাতো এনেকৈ সরস্বতী পূজা পাতিব পারো, এনেকৈ সরস্বতী পূজা